আপনি এটা এপ বনাম বুলি ভাবিছে সেই এপটো বনাই পেলাই প্লে ষ্ট'ৰত দি দিব আৰু তাৰ পৰা অট'মেটিকেলি আপোনাৰ ইনকাম হৈ থাকিব আপুনিও হেনেকুৱা ধৰণৰ এপ এটা বনাম বুলি আশা কৰি আছে নেকি আমাৰ তালৈ যেতিয়া ক্লায়েণ্টবোৰ আহে তেতিয়া দেখা যায় বহুতৰ মাজতে এটা মিসকনসেপচন থাকে তেওঁলোকে আশা কৰে যে এটা এপ্লিকেশন বনাব আৰু সেই এপ্লিকেশনটো প্লে ষ্ট'ৰত দি থলে অট'মেটিকেলি নিজেকে যিমান ডাউনলোড হ'ব তাৰ ওপৰত বেছ কৰি তেওঁ ইনকাম কৰিব পাৰে সেই কথাটো কিছু পৰিমাণে সঁচা কিন্তু বহু পৰিমাণে সেইটো এটা মিছা কথা বা সেই সম্পূৰ্ণৰূপে সঁচা নহয় সঁচা এই ধৰণৰ যদিহে আপুনি এটা এপ বনায় আৰু সেই এপটো পেইড এপ্লিকেশন হয় মানে সেই এপটো ডাউনলোড কৰিবৰ কাৰণে মানুহে এটা পইচা দিব লগা হয় আৰু সেই এপটো ডাউনলোড কৰাৰ পিছত আপুনি সেই পইচাটোৰ এটা ভাগ গুগল প্লে বা এপ ষ্ট'ৰৰ পৰা পাব কিন্তু যদিহে আপুনি এপটো ফ্ৰী হিচাপে দিছে তাৰ কাৰণে তাৰ ডাউনলোড যিমানেই নহওক লাগিলে 10,000 হওক 5,000 হওক বা 50,000 নহওক কিয় বা 1 লাখেই নহওক কিয় আপোনাক প্লে ষ্ট'ৰে বা এপ ষ্ট'ৰে কেতিয়াও পইচা নিদিয়ে সেইটো এটা সম্পূৰ্ণ মিছা কথা যে আপুনি এটা লেভেলৰ ডাউনলোড হোৱাৰ পিছত এটা মূল্য প্লে ষ্ট'ৰ বা এপ ষ্ট'ৰ পাব এতিয়া তাৰ লগতে মই আপোনালোকক ক'ব বিচাৰিছোঁ তেতিয়াহ'লে এপ এটা বনাই পেলাই আপুনি কি ধৰণে ইনকাম কৰিব পাৰিব বা আপোনাৰ কি ৱে আছে যোনটোৰ জৰিয়তে আপোনাৰ এপটোৱে আপোনালে ইনকাম জেনাৰেট কৰিব পাৰে তাৰ প্ৰথম কথাটো হৈছে যে আপুনি যদি এটা পেইড এপ্লিকেশন বনায় তেতিয়াহ'লেহে আপুনি ইনকাম কৰিব পেইড এপ্লিকেশনটো ইউজ কৰিবৰ কাৰণে আপুনি এনেকুৱা কিছুমান ফিচাৰ্ছ দিব লাগিব যোনবোৰ ফিচাৰ্ছ ফ্ৰী এপ্লিকেশনত হয়তো নাই হেনে ধৰণৰ ফিচাৰ্ছ দি পেলাই আপুনি এপটো বনাব লাগিব যোনটোৰ কাৰণে মানুহে সেই মূল্যটো দি সেই এপটো ডাউনলোড কৰিবলৈ বিচাৰে যদিহে আপুনি সেইটো অফাৰ কৰিব পাৰে তেতিয়াহ'লে হয়তো মানুহে সেই বস্তুটো ল'ব দ্বিতীয়তে যদিহে ইন এপ পাৰচেজ বুলি এটা বস্তু আছে যেনেকৈ যদি আপোনালোকে গেম খেলে তেতিয়াহ'লে আপোনালোকে গম পাব তেতিয়াহ'লে গেমত কিছুমান যদি আমি এটা পেমেন্ট কৰোঁ তাৰ বিনিময়ত আমি কিছুমান টোকেন পাওঁ সেই ধৰণৰ টোকেন কিছুমান যদি আমি পাওঁ বা আমাৰ এপটোত সেই ধৰণৰ ব্যৱস্থা থাকে তেতিয়াহ'লে আমি প্লে ষ্ট'ৰত গৈ এটা মূল্য পে' কৰাৰ পাছত সেই ধৰণৰ যোনটো মিছন থাকে বা সেই ধৰণৰ যোনটো লেভেল থাকে সেইটো আনলক হৈ যায় সেই ধৰণৰ কিবা ফিচাৰ্ছ যদি আপুনি নিজৰ এপটোত ইনক্লুড কৰিব পাৰে তেতিয়াহ'লে আপুনি সেই ইন এপ পাৰচেজৰ জৰিয়তে এটা ইনকাম কৰিব পাৰিব 3 নম্বৰ অপচনটো হ'ব পাৰে যদিহে আপুনি এপত ইন এপ এডভাৰটাইজমেণ্ট লগায় যেনেকৈ আপুনি প্লে ষ্ট'ৰৰ পৰা কিবা এটা এপ্লিকেশ্যন ডাউনলোড কৰিলে ফ্ৰী এপ্লিকেশ্যনবোৰত এডভাৰটাইজমেণ্ট দেখা পায় ইউটিউবতো যেতিয়া আপুনি কিবা এটা ভিডিঅ' ৰান কৰে তাত যেনেকৈ এডভাৰটাইজমেণ্ট দেখা পায় এই গোটেই এডভাৰটাইজমেণ্টৰ ইক'চিষ্টেমটো আচলতে গুগল এডচেন্সৰ জৰিয়তে মেইনটেইন কৰে গতিকে গুগল এডচেন্সটো যদি আপোনাৰ এপত ইণ্টিগ্ৰেট কৰে তেতিয়াহ'লে আপুনি আপোনাৰ এপ্লিকেশনত গুগলৰ পৰা এডভাৰটাইজমেণ্ট দেখাব পাৰিব আৰু যোনবোৰ এডভাৰটাইজাৰে আপোনাৰ এপটোত এড দেখাবৰ কাৰণে গুগলক পইচা দিব তাৰ এটা কমিশ্যন পাৰ্চেণ্টেজ আপুনি গুগলৰ পৰা পাব আৰু সেইটোৰ জৰিয়তে আপুনি ইনকাম কৰিব পাৰিব যদিহে আপোনাৰ এপটোত আপুনি ছাবস্ক্ৰিপশ্যন মডেল এড কৰিব পাৰে যে আপুনি কিবা এটা ছাৰ্ভিচ প্ৰভাইড কৰি আছে কিবা এটা প্ৰডাক্ট দি আছে বা আপোনাৰ এপটো ফ্ৰীয়ে হয় কিন্তু তাতে যদি ইউজাৰজনে ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে হয়তো তেওঁ নতুন কেইটামান ফিচাৰ্ছ পাব নৰ্মেল ফ্ৰী ইউজাৰতকৈ ছাবস্ক্ৰাইব কৰা ইউজাৰজনে হয়তো 10টা কাম বেলেগ কৰিব পাৰিব বা তেওঁৰ যোনখিনি এক্সেছ হ'ব সেইটো হয়তো অলপ বেছি হ'ব গতিকে সেই ধৰণৰ ছাবস্ক্ৰিপশ্যন মডেল যদি আপুনি জেনেৰেট কৰিব পাৰে তেতিয়াহ'লে তাৰ জৰিয়তে আপুনি ইনকাম কৰাৰ এপৰ জৰিয়তে ইনকাম কৰাৰ কাৰণে এটা সুবিধা আছে শেষত মই আৰু এটা কথা কওঁ সেইটো হৈছে যদিহে আপুনি নিজৰ ফালৰ পৰা কিবা প্ৰডাক্ট চেল কৰি আছে বা ছাৰ্ভিচ চেল কৰি আছে সেইটোৰ কাৰণে যদিহে আপুনি এপটো বনাইছে সেইটো এটা যদি ই-কমাৰ্চ এপ্লিকেশ্যন হয় তেতিয়াহ'লে আপুনি তাতে প্ৰডাক্ট চেল কৰিব পাৰে আপুনি হয়তো ক্লথিং চেল কৰিব আপুনি হয়তো মোবাইল বিক্ৰী কৰিব আপুনি হয়তো গ্ৰ'চাৰী চেল কৰিব সেই ধৰণৰ যদি প্ৰডাক্ট আৰু ছাৰ্ভিচ আপুনি চেল কৰিব বিচাৰিছে তেতিয়াহ'লে সেই প্ৰডাক্ট আৰু ছাৰ্ভিচৰ পৰাও আপুনি ইনকাম কৰিবলৈ কাৰণে নিশ্চয়কৈ সুবিধা হ'ব এইকেইটা হৈছিল ডাইৰেক্টলি যদি আপুনি এটা এপৰ পৰা ইনকাম কৰিবলৈ বিচাৰে তেতিয়াহ'লে এই ধৰণৰ ৱেৰ জৰিয়তে আপুনি ইনকাম কৰিব পাৰে 3টা এনেকুৱা অপচন আছে যোনটোৰ জৰিয়তে আপোনালোকে ডিৰেক্টলি নহয় ইনডাইৰেক্টলি বা পেছিভ ৱেত ইনকাম কৰিব পাৰে যদিহে আপোনালোকে সেই 3টা ৱে জানিবৰ কাৰণে বিচাৰে আৰু আপোনালোকে এইটোৰ কথা জানিবৰ কাৰণে ইচ্ছুক হয় তেতিয়াহ'লে আপোনালোকে আমাৰ কমেণ্ট বক্সত জনাব পাৰে আমি আন এটা ভিডিঅ'ত এই 3টা পেছিভ ৱেত কেনেকৈ আপোনালোকে এপ্লিকেশ্যনৰ পৰা ইনকাম কৰিব পাৰে সেইটো জনাবৰ কাৰণে চেষ্টা কৰিম আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ মোৰ নাম স্পন্দন ধন্যবাদ